বহুত সমস্যাত পৰি মই এই সিদ্ধান্ত লবলৈ বাধ্য হৈছো গতিকে অকমান মোক সহযোগ কৰিব বুলি খুব আশা ৰাখিছো নাইছো এতিয়া আমাৰ সন্ধ্যাৰ আৰতি কৰা হ'ব আৰু প্ৰাৰ্থনা গোৱা হ'ব আজি আপোনালোকক মই কালি কৈছিলো যে আজিৰ পৰা আমাৰ ব্যক্তিগতভাৱে বন্তি দিয়াটো আমাৰ বন্ধ কৰা হৈছে এগছে গছকে যিসকল ভক্তই ইয়াতে আহি বন্তি দিয়েহি সেয়া আমাৰ বন্ধ কৰিছো অন্য একো কথা নাই আমাৰ ভক্তৰ সমাগমৰ কাৰণে আমাৰ জেগা যিহেতু কম আৰু আমাৰ বাঁহৰ বেৰাৰে আমাৰ মন্দিৰভাগ এতিয়া ৰখা হৈছে গতিকে আমাৰ বহুতখিনি সমস্যা কালি পৰহি আমাৰ খুঁটা জ্বলি গৈছে বাঁহৰ খুঁটা বহুতখিনি সমস্যা হৈছে সমস্যাসমূহৰ কাৰণে আৰু ভক্ত যিহেতু বহুত বেছি আমাৰ ভক্ত ৰবলৈ জেগা নোহোৱা নিচিনা হৈ গৈছে সেইকাৰণে আমি চাকি জ্বলোৱা যিটো স্থান সেই স্থানটো আমি অলপ কম কৰি তাতে এগছ ডাঙৰ বন্তি বৰ চাকি গছ দিয়া হৈছে আৰু তাতে ভক্তসকলক আমি তেল ঢালিবলৈ দিছো আৰু সেই জেগাটো আমি কাইলৈ পৰহিলে অকণ বহলাই দিম যত নেকি আমাৰ ভক্ত আহি পেলাই বহিবৰ কাৰণে আমাৰ জেগা কম হয় সেই জেগাডোখৰত আমাৰ বহিব পাৰিব আৰু এই যে বৰ চাকি গছ আমাৰ দিয়া হৈছে কোনো ভক্তই যদি মন্দিৰলৈ আহে আমি নেদেখাকৈ হলেও মনে মনে তাত চাকি দিবলৈ চেষ্টা নকৰিব কাৰণ বহুত সমস্যাৰ আমাৰ সৃষ্টি হয় এজন ভক্তই এবাৰ এগছ দিয়াৰ লগে লগে আকৌ আপোনাৰ কাষতে থকা ইজন ভক্তই আৰু এগছ দিয়ে এনেকে এনেকে বাঢ়ি বাঢ়ি আকৌ আমাৰ গতিটো একেটা হয় আমি মাজতে কৰিছিলো আমি তেৰ গছ চাকি অঘোৰ চতুৰ্দশীৰ দিনাখনি আমি তেৰ গছ তেনেকুৱা বৰ চাকি আমি তাতে ৰাখি পেলাই সেইধৰণে আমি চাকি দিছিলো কিন্তু আমি বিফল হলো বিফল এইকাৰণে হলো তাত আমি চাকি দিয়াৰ পিছতো ভক্তসকলে য'তে ত'তে চাকি জ্বলাই থৈ গ'ল লাষ্টত দেখিলো আমাৰ এইফালেও ইটোও নহৈছে সিটোও নহৈছে আমি আকৌ সেই ব্যৱস্থাটো আমি বন্ধ কৰি আকৌ আগৰ ব্যৱস্থালৈ ঘূৰাই দিলো কিন্তু কথা হ'ল আমাৰ সেইটোত বহুত বেছি সমস্যা আহি পৰিলে কিন্তু আমাক এতিয়া সকলোৱে সেইটো দিহা পৰামৰ্শ দিছে যে আপোনালোকে এগছ চাকি দিয়ক তাতে আপোনালোকে চাকিটো জ্বলোৱাৰ ব্যৱস্থা কৰক তেতিয়া সেই সমস্যাখিনি নহয় আৰু যিখিনি আমাৰ চাকি জ্বলোৱা স্থান সেই চাকি জ্বলোৱা স্থানখিনিত আমাৰ গোটেই ওপৰুৱা তেল পৰি অৱস্থা নোহোৱা হৈ যায় এতিয়া কথা হ'ল আপোনালোকে যেতিয়া তেল দিব মই খুব ধুনীয়া এটা আপোনালোকক কথা ক'ব বিচাৰিছো ধৰি লওক আপোনালোকে তেলৰ বটলটো আনিলে অকণমান তেল তাত ঢালিলে অগ্নিনাথ বাবাৰ নামত এগছ চাকিৰ হিচাপত আপোনালোকে তেল অকণমান ঢালিলে আৰু বাকী যিখিনি তেল আপুনি ঘৰৰ পৰা যিখিনি আনিলে বাকী যিখিনি তেল সেই তেলখিনি লৈ যাব এনেকুৱা কথা নাই যে মন্দিৰলৈ অনা বস্তু ঘূৰাই নিব নাপায় মই কৈছো আপোনালোকে মন্দিৰলৈ আনি অগ্নিনাথ বাবাক অকণমান তেল দি একো চাকিৰ হিচাপত আপুনি তেলকণ দিলে বাকী তেলকণ আপোনালোকে লৈ যাব সেই বাবাৰ শক্তি আপোনালোকে লগত লৈ যাব বিপদ আপদ যেতিয়া আপোনালোকৰ কিবা হব তেতিয়া সেই তেলকণেৰে অগ্নিনাথ বাবাৰ নামত এগছ বন্তি আপোনালোকে ঘৰত জ্বলাব যিগছ বন্তি মই কওঁ যে ৰাজহুৱা চাকিত সেৱা লৈ পেলাই আপোনালোকে নিজৰ ঘৰতে এগছ বন্তি দিব মই যিষাৰ কথা কওঁ সেই কথাষাৰি মই কৈছো যে যিগছ বন্তি আপোনালোকে দিব সেই বন্তি গছ এই অগ্নিনাথ মন্দিৰত যি আপোনালোকে ওপৰুৱা তেল আনিছে সেই তেলকণে এগছ চাকি দিয়াৰ পিছত প্ৰয়োজন হলে সেই তেলকণ লৈ যাব ঘৰত আপোনালোকে জ্বলাব পাৰিব ধৰি লওক আপুনি ডাঙৰ এটা ধূপৰ পেকেট আনিছে 50 টকীয়া হওক বা যিমান হওক সেই ধূপৰ পেকেট বা এটা আপোনালোকে বান্দুল আনিছে সেই বান্দুলৰ পৰা আপুনি দুডাল বা তিনিডাল আপুনি ধূপ জ্বলাওক সেই বান্দুলটো অগ্নিনাথ মন্দিৰ অনাৰ পিছত আপুনি ঘৰলৈ লৈ যাওক সেই ধূপখিনি আপুনি ঘৰত জ্বলাওক অগ্নিনাথ বাবাৰ নামত সেই ধূপ আপুনি ঘৰত অৰ্পণ কৰক ইয়াত যিহেতু বহুত ৱেষ্ট হৈছে বস্তু সেই ৱেষ্ট হোৱাটো আমি কোনো কাৰণত সহ্য কৰিব পৰা নাই আৰু চাব প্ৰত্যেকটো কথা মই যিখিনি কথা কওঁ সেই কথাখিনি বাবাই আচলতে সেই হিচাপত মোক পোনাই লৈ যায় যিখিনি কথা কওঁ একদম তেনেকেই সকলো হৈ যায় গতিকে মই আজি আপোনালোকক কৈছো সেই কথাখিনি যিহেতু আমাৰ ৱেষ্ট হোৱাটো আমি সহ্য কৰিব পৰা নাই তেল সবফালে বস্তু ৱেষ্ট হৈছে আৰু লগতে আৰু এষাৰ কথা কওঁ আমি কৈছো যে ফেব্ৰুৱাৰী মাহৰ 1 তাৰিখৰ পৰা 1 ফেব্ৰুৱাৰীৰ পৰা আপোনালোকে ঘৰৰ পৰা শৰাই অনাটো বন্ধ কৰি দিয়ক যি আপোনালোকে ফল মূল দ্ৰব্য বুট মগু আপুনি সকলোখিনি আনে সেইখিনি বন্ধ কৰি দিয়ক আমাৰ কম দিনতে আমি মন্দিৰভাগ বনাবলৈ আমি ব্যৱস্থা কৰি থকা হৈছে আমাৰ আমি মন্দিৰভাগ কিছুদিনতে আমি বনাবলৈ আৰম্ভ কৰিম গতিকে এতিয়া আমাৰ যিটো অৱস্থা হৈছে আপোনালোকে অগণন ভক্ত মন্দিৰলৈ আহি আছে আপোনালোকে সকলোৱে জানে আমাৰ পৰিস্থিতিটো কেনেকুৱা হৈছে গতিকে আমি মন্দিৰভাগ বনাব লোৱাৰ লগে লগে গোটেইখন অৱস্থা কেনেকুৱা হ'ব আপোনালোকে নিজেই জানে গতিকে আমি যদি এনেকুৱা ধৰণে আমাৰ পৰিস্থিতিতে হয় কালি যিখিনি আপোনালোকক দেখাইছিলো লাইভ ভিডিঅ' কালি ৰাতি মই শুইছো 2 বজাত
উঠিছো মই 5টা বজাত 9টা বজাৰ পৰা ৰাতি 9টা বজাৰ পৰা ৰাতিপুৱা 5টা বজালৈকে তিনিজন ল'ৰাই সেই জাহাজখিনি ভাঙি আছে মানে যিবোৰ ভক্তই আনিছিলে শৰাই চৰাই যিমান জিৰত আছিলে সেইখিনি কিন্তু তেওঁলোক ক্লিয়াৰ হ'ব নোৱাৰিলে কামখিনি সম্পূৰ্ণ কৰি শেষ কৰিব নোৱাৰিলে কেৱল মাত্ৰ তেওঁলোকে বস্তাই বস্তাই বস্তুখিনি ভৰালে আজি ৰাতিপুৱা আমি কৈছিলোঁ যে আমি 10টা বজাত মন্দিৰৰ গেট খুলিম আমাৰ চাফ চিকুণতা কাম হ'ব কিন্তু আমি সেইটো কৰিব নোৱাৰিলোঁ সেইটো ভক্ত একদম ভিৰ হৈ গ'ল ৰাস্তা নধৰা হ'ল ৰাস্তাত আমি আনকাল আমি 9টাত খুলো 9টাটো খুলিব নোৱাৰিলোঁ আমাৰ 9টা 10-15 মান হ'ল যিহেতু আমি চাফা কৰিবলৈ সময় নাপালোঁ আজিও একেটা অৱস্থাই আমাৰ হৈ আছে কালিতকৈ চৰাহে হৈছে সাংঘাটিক অৱস্থা এতিয়া কাইলৈ বুধবাৰ আমি কাইলৈখিনি চাফ চিকুণ কৰিম বুধবাৰে কোনো বন্ধ দিনত বুধবাৰ শনিবাৰে যদি কোনোবা ভক্ত আহে আমি সেই বন্ধ বাৰটোত আমি মন্দিৰ গেট খুলি দিব নোৱাৰো যিহেতু আমাৰ চাফ চিকুণতাৰ কাম থাকে এতিয়া আপোনালোকক মই এইটোৱে কৈছো অলপতে কবলৈ থাকি গ'ল আমি 1 ফেব্ৰুৱাৰীৰ পৰা সেই যে ঘৰৰ পৰা আপোনালোকে শৰাই আনে সেই শৰাই লোৱা প্ৰচেষ্টা আমি বন্ধ কৰি দিম কোনোবা ভক্তই যদি আনেও আমি বাবাৰ নামতে আগবঢ়াই আকৌ ঘূৰাই পঠিয়াম দৰকাৰ কাৰণে কিন্তু আপোনালোকে নানিব এতিয়াৰ পৰা আমাৰ যি প্ৰসাদ ইয়াত বাবাক দিয়া হব আমাৰ যিভাগ যিমান নৈবেদ্য দিয়া হয় শৰাই দিয়া হয় আমি 7খন শৰাই সজাওঁ প্ৰত্যেকটো ক্ষেত্ৰত সন্তান প্ৰাপ্তিৰ কাৰণে 1খন শৰাই প্ৰথম সন্তান লাভ কামনা বিবাহৰ বাধা দূৰীকৰণ কৰ্মক্ষেত্ৰ বাকৰুদ্ধ কৰ্কট ৰোগ ৰাজহুৱা বন্তি আৰু 1খন শৰাই 7খন শৰাই আমি দৈনিক দিওঁ সকলোৱে হয় সেই শৰাই সকলোৱে হৈ পেলাই আমি 7খন শৰাই দিওঁ গতিকে ৰাজহুৱা 1খন দিওঁ গতিকে গোটেই পূজাভাগ আপোনালোকৰ ৰাইজৰ হৈ আমি কৰি আছো গতিকে এই ৰাজহুৱা শৰাই ভাগত আপোনালোকে সেৱা লওক ৰাজহুৱা বন্তি গছত সেৱা লওক আৰু যদি আপোনালোকে একচেপ্ট কৰে মই ঠিক কৈছো এই কথাষাৰ যদি আপোনালোকে সেই কথাটো একচেপ্ট কৰে অনলাইন যোগে যদি আপোনালোকে বোলে শৰাই দিব খুজিছে সেইটো আপোনালোকে দিলে মানে অন্তত আমি যিবোৰ প্ৰসাদ চকাত কিনো সেই প্ৰসাদত সেইখিনি ব্যৱহাৰ হ'ব দ্বিতীয়তে আমি যি ভোগ দিওঁ ভক্তসকলক সেই ভোগত আমাৰ সেইটো খৰচ হ'ব আমি ভোগ কালি 67 কেজি চাউলৰ ভোগ বনাইছো 67 কেজি 67 কেজি চাউলৰ ভোগ আৰু আমি 10 কেজি চাউলত 60 লিটাৰ গাখীৰ 60 লিটাৰ ন 10 কেজি নাই নহয় আমি 10 কেজি চাউলত 60 লিটাৰকে আমি গাখীৰ দিওঁ সেই বস্তুখিনি আচলতে কোনো দেখা নাপায় গম নাপায় তাৰে মাজতে মাহটোত হয়তো এযোৰামান মানুহে কাঠিত এযোৰামান মানুহে কেতিয়াবা গোটেই ভোগটো দিম বুলি ভাবে কেতিয়াবা তাতে অকণমান কোনোবাই এড কৰে সেই ভোগটো আমাৰ মন্দিৰৰ ফালৰ পৰাই সদায় আমাৰ কৰা হয় বাকী আমি মন্দিৰ ভাগ পৰিচালনা কৰোঁতে আমাৰ খৰচ হয় কৰ্মচাৰী আছে কৰ্মচাৰীসকলক আমি দিব লাগে আমাৰ বহুত কৰ্মচাৰী আমাৰ 40 মানে হ'ব চাগে মানে এনেকুৱা হ'ল আমাৰ হিচাপে নাই কিমান কৰ্মচাৰী কিন্তু 40 মান হ'ব আমাৰ গতিকে আপোনালোকে যদি অনলাইনত অৰিহণাটো দিয়ে আমি আপোনালোকৰ ভক্তৰে আমি কাম কৰিম কিন্তু এইটো নহয় জোৰ নকৰোঁ আমি মই একদম আৰম্ভণিৰ পৰাই কোনোটো ক্ষেত্ৰতে কাকোৱে জোৰ নকৰোঁ গতিকে আপোনালোকৰ সেইটো একচেপ্ট কৰিব পাৰে নোৱাৰে আপোনালোকে সেইটো দিয়ে নিদিয়ে সেইটো আপোনালোকৰ কথা যদি ভক্ত বেছি আহে তেতিয়া আমি প্ৰসাদৰ সেইটো আমি সেইধৰণে কৰিম আৰু ভক্তসকলক আমি প্ৰসাদ বিতৰণটো আমি সেইধৰণে কৰিম বোলে আজি কম ভক্ত আছে আমি তেতিয়া তেনেকে ধৰণে কৰিম আৰু মুঠতে এইটোৱে চাওক আপোনালোকে বাবাৰ কৃপা প্ৰাপ্তি হওক বাবাৰ আশীষ লওক এইটো নহয় যে বহুত বহুত শৰাই বস্তু প্ৰসাদ আনি ইয়াত ৱেষ্ট হোৱাটো সেইটো একদম কোনো কাৰণতেই ভাল কথা নহয় আৰু প্ৰসাদৰ নামত ইমান কণে যথেষ্ট অঁ আমি ইমান কণ প্ৰসাদ ইমান কণে যথেষ্ট এটোপলা এটোপলা খাব লাগে বুলি কথা নাই ন আমি সেইকাৰণে যেনেকে চলাই নিব খুজিছো আৰু এইভাগ আছিলে একদম মোৰ ব্যক্তিগত ঘৰুৱা মন্দিৰ কিন্তু মই পূজা এনেকুৱা ধৰণে কৰিছিলো বাবাক এনেকুৱা ধৰণে মই সন্তুষ্ট কৰিছিলো মই চাওঁ যে কিমান বেছিকে পূজা কৰিব পাৰি কিমান কৰিলে বাবা সন্তোষ হব মই সঁচা কথা কৈছো মোৰ মানে উদ্দেশ্যটো এনেকুৱা আছিলে যে এভাগ এনেকুৱা ধৰণৰ বিৰাট ডাঙৰ একদম বিখ্যাত মন্দিৰ হব একদম অগ্নিনাথ বাবাৰ সন্মুখত বাবা আছে মই বাবাৰ সন্মুখত কৈছো এনেকুৱা কোনো ধৰণৰ মোৰ পৰিকল্পনাই নাছিলে যেতিয়া আপোনালোকে কাৰোবাৰ পৰা মৰম পায় সেই মৰম পালে সেই মৰম পোৱা মানুহজনৰ ওচৰত আপোনালোকৰ থাকিব মই নাযায় জানো কোনোবাই আপোনাক মা হৈ মৰম কৰিছে কোনোবা দেউতাৰ নিচিনা মৰম কৰিছে কোনোবাই ককায়েকৰ নিচিনা মৰম কৰিছে কোনোবা দদায়েকৰ নিচিনা মৰম কৰিছে সেই যে আপুনি মৰম পালে সেই মৰম পোৱা মানুহজনৰ ওচৰত
মানুষরা সদায় যায়, কিন্তু মই অগ্নিনা বাবার ক্ষেত্রত মই চাইছিলো যে কিমান তেওঁক পূজা দিব পাৰে। গতে মই কৰি আছিলো নিজে, মই নিজে সব কাম কৰো, তেতিয়া মই ভাবিলো আসলে গোটেই কাহিনী কৈ দিয়া আছে। এতিয়া মই যেতিয়া ভাবিলো যে মই পূজাৰী এজন লগাই পেলাই যাওঁচোন কেনেকুৱা হয়, তাৰপৰা পূজাৰীটো কিমান পূজা কৰিব পাৰি সেইখিনি চাওঁ, মই মোৰ ফালৰ পৰা মই পূজা কৰোৱে। তাৰমানে ইয়াত অঘোষ চতুৰ্থী আমি পালন কৰিলো, তাৰপিছত প্ৰতি মাহৰ 15 দিনৰ মূৰে মূৰে আমি চতুৰ্দশী তিথিত আমি শৰাই দিব ললো। সেইবোৰ চব আমাৰ অনলাইন কৰা আছিলে, চব অনলাইন। অগ্নিনাথ মন্দিৰ সঁচাকেই মানে ডিজিটেল ৰূপতে বিখ্যাত হৈ গল, ডিজিটেল তেওঁ। আৰু আপোনালোকে চাব বাবাৰ মুখখন, বাবা হাঁহি থকা মুখখন হওক, বাবাৰ খং উঠি থকা মুখখন আপোনালোকে দেখা পাব সেই মোবাইলটোৰ লেন্সখনৰ মাজেদি। আৰু আমি যেতিয়া লাইভটো লাইভত আমি দেখা পাওঁ, কিন্তু শুদ্ধ অন্তৰ হ'ব লাগিব, চবেই যে দেখা পাব সেইটো নকওঁ আমি। এই মন্দিৰভাগৰ মহিমা বহুত বেলেগ বেলেগ ধৰণে ভক্তই পায়, সেইখিনি মই ইমানখিনি কবলৈ নাযাওঁ। কিন্তু মই এইটো ভাবোঁ তাৰমানে কৰি আছো, মন্দিৰভাগ হওক, শৰাই কোনোবাই দিব পাৰিছে দিয়ক, কোনোবাই দিব পাৰা নাই দিব নালাগে, কোনোবাই অনলাইন, অনলাইনটো কিয় হয় এনেকুৱা আছে, একদম আমেৰিকালৈকে বহুত দূৰৰ দূৰৰ ভক্ত যিবিলাকে আমাৰ অসমীয়াৰ এভাগ পূজা ঘৰতে বহি দেখি আছে। আৰু যেতিয়া আমি 2020 চনত মই লাইভ দিছিলো, মোৰ মনৰ ধাৰণাটো এইটোৱে আছিলে যে লাইভৰ যোগেদি আমাৰ অসমীয়া মানুহে কৰা, আমাৰ অসমীয়া মানুহখিনিয়ে দূৰত থাকি এই পূজাভাগ লাইভত তেওঁলোকে দেখক। আমি শাওন মাহটোত মই সেই উদ্দেশ্য কৰি মই লাইভ দিছিলো, সেইটোৰ পৰাই বস্তুটো ভক্তই ভাল পাই পাই ভক্তই ছাকচেছ হল হৈ একদম ডিজিটেল ৰূপত সেই গতিত মানে গুচি গলগে। তাৰ পৰা আমাৰ তেতিয়া কি হৈছে, দূৰত যিসকল ভক্ত থাকে সেই দূৰত থকা ভক্তসকলে শৰাই অৰিহণা এটা পঠিয়াই দিয়ে, বা আমি তেওঁৰ নামত এখন শৰাই দিওঁ। আমি ডিজিটেল ৰূপত অন্য পূজা একো নহয়, এই যে আপোনালোকে কেতিয়াবা আহে শৰাই অৰিহণা এটা দি থৈ যায়, যেনেকে আমি শৰাইখন পিছত দি দিওঁ, তেতিয়া দূৰত থকা ভক্তসকলে আমাৰ অনলাইন যোগে এটা পেমেণ্ট কৰি দিয়ে শৰাই অৰিহণা, আৰু আমি তেওঁলোকৰ নামত সেই শৰাইখন দিওঁ। যিহেতু অনলাইনত বহুত বেছি ছাকচেছ, আপোনালোকে ভাবিব নোৱাৰে, মই যদি দিওঁ মানে বহুত দিব লাগিব, বহুত ছাকচেছ, মানে বাবাই অনলাইন কিনা জানো, তেওঁ এই ৰূপটোতে প্ৰথম আমাক ইয়াত জাগ্ৰত হৈছে। অনলাইন যেতিয়া আমি শৰাইখন দিওঁ, অনলাইন কৰা ছাকচেছটো এনেকুৱা ধৰণৰ একদম অগ্নিনাথ বাবাৰ, একদম মই বাবাৰ কিমান ভক্ত আপোনালোক সকলোৱে খুবেই ভালকে জানে। অগ্নিনাথ বাবাৰ সন্মুখত মই কৈছো, এনেকুৱা ভক্ত আছে, ভক্তই কয় যে বা শৰাই অৰিহণাটো দিয়াৰ দুদিন পিছতে মোৰ আমুক কামটো হ'ল, বা শৰাই অৰিহণাটো অনলাইন পেমেণ্ট কৰাৰ দুঘণ্টা পিছত মোৰ আমুকটো হ'ল, বা লগালগ 10 মিনিট পিছত আমুকটো হ'ল, বা অনলাইন শৰাইখন দিয়াৰ 1 মাহৰ ভিতৰতে মোৰ সন্তান প্ৰাপ্তি হ'ল, মানে আপোনালোকে আচৰিত হ'ব। আৰু আমি অনলাইন শৰাইটো সদায় দিওঁ সোমবাৰে সোমবাৰে, ভক্তসকলে আমাক ধৰক আনবাৰত শৰাই অৰিহণাটো দিলে নহয়, সেই শৰাই অৰিহণাটো দিয়াৰ পিছত আমাৰ এনেকুৱা হয় আমি সোমবাৰে শৰাইখন দিবলৈ নাপাওঁৱে, অলৰেডি তেওঁ ছাকচেছ হলেই কামত। গতিকে এই বস্তুটো আমাৰ শাওন মাহ, এই বছৰ 2023 চনৰ শাওন মাহৰ পৰা এনেকুৱা এটা গতিত হ'ল, আমি তথাপিতো আমি চম্ভালি আছিলো, মানে কৰি গৈ আছো, চম্ভালি আছো, কিন্তু এতিয়া এনেকুৱা এটা অৱস্থা, ময়ে কৈছিলো তেতিয়া আপোনালোকে ঘৰৰ পৰা, কাৰণ তেতিয়া আমি বুট মগু আমি তিয়াবলৈ সময় নাপাওঁ, শুকান বুট মগু কোনোবাই কেতিয়াবা লৈ আনে, মই কওঁ যে বাবাক মই কেতিয়াও শুকান বুট মগু নিদিওঁ, অগ্নিনাথ বাবাক মই কোনোদিন শুকান বুট মগু দিয়া নাই। মোৰ মনৰ ধাৰণাটো হৈছে যে আমি যদি শুকান বুট মগু খাব নোৱাৰো, ভগৱানক আমি কিয় দিম? আমি যদি টেটেৰা মেমেৰা চেনিকল এটা আমি যদি নিজে নাখাওঁ, ভগৱানক কিয় দিম? আমি যদি বেয়া বস্তু এটা আমি নিজে নাখাওঁ, ভগৱানক কিয় দিম? মই ভগৱানৰ ক্ষেত্ৰত প্ৰত্যেকটো কাম খুব সুন্দৰকে কৰিছিলো। যোৱা বছৰ শিৱৰাত্ৰিলৈকে মই নিজে শিমলুগুৰিত গৈ এটা এটাকে আপেল বাচি, ফল মূল বাচি বাচি নিজে আনো, আনি পেলাই মই শৰাইৰ কাৰণে যিমান শৰাই থাকিবলে 100 শৰাই মই 100ৰ ওপৰত ফল মূল আনো, সেইখিনি জনা মানুহে সকলোৱে জানে। মানে মই বস্তুটো বিৰাট ধুনীয়াকে চম্ভালি নি আছিলো, এতিয়া বস্তুটো এনেকুৱা হৈছে, ইমান বস্তু ৱেষ্ট, ইমান বস্তু ৱেষ্ট, আমি কাম কৰি আমি শেষ কৰিব পৰা নাই, কি গতি মানে ভাবিব নোৱাৰে, ইয়াত দেখা মানুহে দেখিলে বুজি পাব মানে কি গতি হৈছে। মই ইমান ভাল পাওঁ ফুল, মই ইমান ফুল ভাল পাওঁ, বাবাক সজাবলৈ পালে মই ফুল পালে মই আঁতৰি নিলো, এতিয়া এনেকুৱা হৈছে গোটেইখন আমাৰ ঘৰৰ সন্মুখত গোটেই মালা মানে দোকানে দোকানে বিক্ৰী, মানুহে কৈ দিয়ে মালা লৈ আনে, মই দেখাম আপোনালোকক এতিয়া,
মই ইমান মালাৰ কাৰণে পাগল হৈ থকা মানুহজনী এতিয়া য'ত ত'ত মালা ফুল মানে পৰি আছে সেইটো দেখি এটা মোৰ বেয়া লাগিছে। মই এটা সময়ত ফুলৰ কাৰণে পাগল হৈ গৈছিলো, হাহাকাৰ হৈ গৈছিলে মোৰ, আৰু এতিয়া গোটেইখন বস্তু ৱেষ্ট মানে, আৰু বস্তুটো আমি ব্যৱহাৰ কৰিব পৰা নাই। ভক্তবৃন্দ একদম আপোনালোকক কৈছো মানে আপোনালোকে অকল বাবাক সেৱা কৰক, পূজা কৰক, অনলাইন সেৱাতে লাগিলে সেৱা লওক, অনলাইন ৰাজহুৱা শৰাইখন ৰাজহুৱা বন্তি গছত সেৱা লওক, এই বস্তু ৱেষ্ট হোৱাকে নানিব। আকৌ যে আপোনালোকক কলে মানে আছে পাব, এই যে চাকিৰ যে গছাবিলাক, অহ ভগৱান, মই এগছেই গছা, এই গছ এই গছা গছ দেখিছেনে, এই গছা গছ এই গছা এই চাকিৰ এই গছা ভাগ মই আজিলৈকে নাই সলোৱা, আৰু এইভাগ মই নসলাওঁ, যিহেতু এই গছা ভাগ মই মন্দিৰ ভাগ যেতিয়া মই স্থাপন কৰিছিলো, মন্দিৰ নহয় ভেটি, ভেটিটো যেতিয়া স্থাপন কৰিছিলো তাৰপিছত মন্দিৰ বাৰু পিছতে মন্দিৰৰ ৰূপ লৈছে। প্ৰথম শিৱৰাত্ৰিৰ আগে আগে মোৰ স্বামী দেৱতাই এই ষ্টেণ্ডডাল মোক কিনি দিছিলে চাকি জ্বলাবলৈ, গতিকে মই এই ষ্টেণ্ডডালৰ প্ৰতি মোৰ এটা বিশেষ মৰম, আৰু সেইকাৰণে ইয়াতে মই সেই চাকি গছ যাব, আৰু আমাৰ ইয়াত জেগা নাই ওপৰতে চাকি ষ্টেণ্ড ৰাখিবলৈ, গতিকে ভক্তবৃন্দ বিনম্ৰ মই অনুৰোধ জনাইছো, তেনেকুৱা ধৰণে বস্তু দিবলগীয়া থাকিলে আপোনালোকে বেলেগ কোনোবা মন্দিৰতো দিব পাৰিব, ইয়াত মানে নষ্ট হলে বহুত দুখ লাগে, বহুত দুখ লাগে, যদি অযথা আপোনালোকে ব্যৱহাৰ হোৱা বস্তু এটা হলে মানে ভাল লাগে, কেতিয়াবা পইচা লৈ কথা নাই, দাম লৈ কথা নাই, আৰু এতিয়া ৰূপৰ বস্তুবোৰ মানে দিছে, এইখিনি আমি এটা সময়ত গলাম, মোৰ মনৰ ধাৰণাটো ৰূপৰ বস্তুবোৰ যিবোৰ দিছে ভক্তসকলে এই ৰূপৰ বস্তুবোৰ আমি থৈ গৈছো, এটা সময়ত গলাম, মই গলাই পেলাই ডাঙৰ এটা এনেকে ছাতি নিচিনা বনাই যে ৰূপৰ তেনেকুৱা এটা বনাম বুলি মই মনত ভাবি থৈছো। মোৰ মনৰ কথাখিনি আপোনালোকক কলো, আপোনালোকে কোনটো ভাল দেখে, মই কিন্তু মোৰ কোনো স্বাৰ্থ বুলি কথা নাই, বস্তু ৱেষ্ট হোৱাটো মই একেবাৰে কোনো কাৰণতে ভাল নাপাওঁ, আৰু সেইকাৰণে মই বাৰম্বাৰ কৈ আছো, আৰু এইমাত্ৰ মই ফুলৰ কথা যে কলো আপোনালোকক, মই পটকে বাবাৰ পৰা উঠি গৈ ফুলখিনি দেখাইছো, আপোনালোকে চাব ৰব, আমি একচুৱেলি এতিয়া প্ৰাৰ্থনা কৰিবলৈ বহি আছো, তথাপি মই মোৰ পৰিস্থিতিটো কেনেকুৱা হৈছে মই দেখাবৰ কাৰণে আপোনালোকক কৈছো। মই যিজনী মানুহে ফুলৰ কাৰণে পাগলৰ নিচিনাকে মই ফুল ভাল পাওঁ, মানে ইমান ভাল পাওঁ, এইবোৰ ফুল মই এপাহ ফুল মই নষ্ট হব দিয়া নাছিলো, এতিয়া এনেকুৱা হৈছে ফুলৰ অৱস্থাটো এনেকুৱা হৈছে, এইবোৰ ফুল এনেকে পৰি আছে, এইবোৰ ফুল এনেকে পৰি আছে, মানে কি কম, মই এজনী ছোৱালীৰ লগত কথা পাতি তাইৰ লগত ঠিক কৰি লৈছিলো যে মোক তুমি সদায় প্ৰত্যেক দিনাই মোক তুমি ফুল দিবা, তাৰ পৰা মই ফুল কিনিছিলো, এতিয়া ফুলৰ এনেকুৱা হৈছে তাকে মই লাষ্টত তাইক মই বন্ধ কৰিলো, তাইক কলো যে তুমি আৰু ফুল নিদিবা, মই ফুল বহুত ৱেষ্ট হৈছে, গতিকে এই বস্তুটো যাতে নহয় ভক্তবৃন্দ আপোনালোকক বাৰে বাৰে মই কৈছো, কেতিয়াও কোনো বস্তু লোকচান হোৱা কাৰ্যটো যাতে কেতিয়াও নহওক, কাৰণ আমি এতিয়া ইমান ধুনীয়াকে চম্ভালি আছো বস্তুখিনি, আৰু সেইধৰণে খুব শান্তিত আমাক পূজা ভাগ কৰিব দিয়ক, আমি যদি অকল এই কামখিনিতে যদি লাগি থাকো, চাফ চিকুণ চাফ চিকুণ চাফ চিকুণ, মানে ৱেষ্ট চাফ বস্তু হা আকৌ উঠি যাম, মই এতিয়া মই নোৱাৰিছো থাকিবলৈ, মই পাগলৈ গৈছোগে, মই আকৌ দেখাম আজিৰ অৱস্থাটো দেখাম, এতিয়া আকৌ তিনিজন ল'ৰা আহিব চাফা কৰিবলে, মই পাগলৈ গৈছো, মই নোৱাৰিছোগে আৰু, এইবোৰ দেখিছেনে বস্তু, অথচ আমি ভক্তকো প্ৰসাদ দিছো এইবোৰ, গতিকে আমি এইবিলাক এতিয়া এনেকুৱা চাফা কামেই কৰি থাকিম, আনি আমি মন্দিৰৰ কাম কৰিম নে আমি আন ক্ষেত্ৰত আগবাঢ়িম, আৰু মন্দিৰ ভাগ আমি বনাব লাগে সেইবিলাকত লাগিম নে আমি এইবিলাকত লাগি থাকিম, কওক আপোনালোকে কিহত লাগি থাকিম, ইপিনে গাড়ী গোটেই জাম হৈ যায়, এইবোৰ দেখিছেনে এইবোৰ এইবোৰ কি অৱস্থা হৈছে, আৰু কুঁহিয়াৰ কুঁহিয়াৰ আমি কেতিয়াও আমাৰ সদায় নষ্ট, এইবোৰ কি কম মানে নষ্ট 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 চবফালে নষ্ট, ইয়াত দেখিছেনে, গতিকে মই যি সিদ্ধান্ত লৈছো সেই সিদ্ধান্ত মতেহে এতিয়া কাম কৰিম, আৰু আপোনালোকে যিসকলে কাৰোবাৰ ইচ্ছা গৈছে আপোনালোকে অনলাইনত অৰিহণাটো দিব, শৰাইভাগ আগবঢ়াই দিম, আৰু যদি আপোনালোকক কোনোবাই এই বস্তুটো মানি ল'ব পৰা নাই, বিতৰ্কলৈ যোৱাৰ আগতে মই এইটোৱে কওঁ যে আপোনালোকে মানি যদি নহয় আপোনালোকে ৰাজহুৱা এখন শৰাই দিয়া হয়, এভাগ ৰাজহুৱা চাকি দিয়া হয়, তাতে আপোনালোকে সেৱা ল'ব, আৰু তাত আপোনালোকে এক টকাও দিব নালাগে, এক টকাও দিব নালাগে, কিন্তু তাত ফলপ্ৰাপ্তি হয় সেইটোও মই ক'লো, গতিকে ভক্তবৃন্দ মোৰ এই কথাখিনি আপোনালোকে মানিব বুলি আশা কৰিলোঁ।